লক্ষিমপুৰত মৰেল পুলিচৰ মাৰত মহিলাৰ মৃত্যু। পুত্ৰক বচাবলৈ যোৱা মহিলাক হত্যা কৰি পলাল মৰেল পুলিচৰ দল। জঘন্য ঘটনাক লৈ বগী নদীৰ 14 মাইলত উত্তেজনা। ভুক্তভোগী পৰিয়ালত কান্দোনৰ ৰোল। অশ্লীল মেছেজেৰে পৰস্ত্ৰীক অসৎ প্ৰস্তাৱ দিয়াৰ পাছতে সংঘটিত হল নৃশংস ঘটনা। খুদ মহিলাই ফোন কৰি মতাই আনি যুৱকক গতাই দিছিল 7টা মৰেল পুলিচৰ হাতত। নিশা 11 বজাত যুৱকক হাত ভৰি বান্ধি গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে মৰেল পুলিচৰ দলে। এই কথা শুনা মাত্ৰকে পুত্ৰৰ প্ৰাণ ৰক্ষা কৰিবলৈ ঘটনাস্থলীত উপস্থিত হোৱা মহিলাৰ ওপৰতো চলিল আক্ৰমণ। মৰেল পুলিচৰ মাৰত ঠাইতে অচেতন হৈ পৰিল মহিলা। বগী নদী আৰু লক্ষিমপুৰৰ চিকিৎসকৰ পৰামৰ্শ মতে ডিব্ৰুগড় চিকিৎসা মহাবিদ্যালয়লৈ নিয়াৰ বাটত ধেমাজিত প্ৰাণ গ'ল মহিলাগৰাকীৰ। অমায়জ্যোতি তাৰ ক'লে বোলে ঘৰত কোনোবা এটা আহ বোলে, মোক সেনেকৈ ক'লে, মই সেইমতে আহিলোঁ। আহি পেলাই মই সেইডোখৰ পালোহি, তাৰপৰা তেতিয়া মানে তাই গোটেই ল'ৰাখন মানে চবফালে জেগা জেগা ৰখাই দিছে মানে, তাৰপৰা মোক সেইডোখৰত ধৰি পেলাই চবেই মাৰিছে মোক। তাৰপৰা মা যাওঁতে মাকক তেতিয়া মা গান গাকো মাৰিলে আগত, তেতিয়া মানে মাৰ গাত লাগিছে মানে এচাপ। মাকো মাৰিছে? মাকো মাৰিছে। কেইজন আছিলে? টোটেল 6 জন আছিলে। মানে কি, যেতিয়া মাৰিলে নহয় মা যেতিয়া গাত লাগিলে, মা যেতিয়া লগে লগে বমি কৰিলে মায়ে, মই মোক এনেকুৱাত বহাই দিছে, পাছফালে মা বমি কৰি আছে, মই গমেই নাপাওঁ। তাৰপিছতে আয়ে কৈছে বোলে চা মা কি হ'ল বুলি, তাৰপৰা লগে লগে মাক দাঙি নি পেলাই মেডিকেল লৈ গৈছে খুৰাহঁতে। তাৰপৰা মেডিকেল নি পেলাই মেডিকেল প্ৰথম নিলে বগী নদী, বগী নদীত বোলে ক'লে ইয়াত নোৱাৰিম বোলে, তাৰপৰা লখিমপুৰ লৈ গ'ল, লখিমপুৰটো ক'লে ইয়াতো নহ'ব, ডিব্ৰুগড় লিখি দিলে, ডিব্ৰুগড় নি পেলাই ধেমাজি পাইছিলেগৈ, তাতে ঢুকাই থাকিলে। একেখন গাঁৱৰে ৰাজা ভাই বিষ্ণু, আকাশৰ লগতে আন 4 যুৱকৰ বিৰুদ্ধে মৰেল পুলিচিঙৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ। সেই ল'ৰাকেইটা আমাৰ ইয়াৰ আছিলে, আমাৰ 3টামান আমাৰ ইয়াৰ, তাৰপৰা এটা ৰাজা ভাই বুলি কোৱা এটা আছে, তাৰপৰা এটা এইটো বিষ্ণু বুলি কোৱা এটা আছে, তাৰপিছত এটা আকাশ, আৰু সেইকেইটা মই নাজানো। পৰস্ত্ৰীক অসৎ প্ৰস্তাৱ দিয়াৰ অভিযোগ উঠা যুৱকক পৰিয়াল কিংবা আৰক্ষীৰ হাতত গতাই দিয়া নাছিল মহিলাই। বিপৰীতে মহিলাৰ নিৰ্দেশত আইন হাতত তুলি লোৱাৰ অভিযোগ ৰাজা ভাই এণ্ড কোম্পানীৰ বিৰুদ্ধে। লগাই মানে পিটাইছে 7টা ল'ৰাই, সেই সময়ত কাৰেণ্টটো গুচি গ'ল। আমি মানে ভৰিব কাকো পোৱা নাই, মানে কোনে কাক মাৰিছে, মানে শুই যেতিয়া বমি কৰিছে আমিতো ধৰা ধৰি কৰিবই লাগিব মানুহজনীক। যেতিয়া কাৰেণ্টটো আহিছে চব পলাই দিলে, সিহঁতৰ ঘৰ মানুহখিনি আছে তেতিয়া। অকল 2টা ল'ৰাক দেখিছোঁ, ৰাজা ভাই বুলি কয় আৰু বিষ্ণু, সেই 2টাহে আমি দেখিছোঁ। তাত থকাৰ কাৰণে আমি খুৰীক চুচুৱাই লৈ আহিছোঁ, অহাৰ বাটেতে মানে চুচুৱাই চুচুৱাই লৈছোঁ, বমি কৰিছে, ৰাখিব পৰা নাই, আনি ইয়াত পেলাই দিছোঁ। পেলাই দিয়া মাত্ৰক একদম চিৰিয়াছ, তেতিয়া খুৰাহঁত আহিছে, তেতিয়া মেডিকেল কৰিবলৈ নিছে। ধৰোঁতে মাকো আছে, বা মাকজনী অতাৰ মানে মাকৰ ওপৰতে মাৰি দিছে, মানে মাকৰ গাটো ঘোচা পৰিছে। এইবিলাক নিচা খাই আছে, নিচা চোতালত মানে কাক মাৰিছে কি কথা কোনো গম পোৱা নাই, মানে পুৰা মত আছিলে, অঁ পুৰা একদম মানে বিহু পাৰ্টি আহিলে ফোন কৰি দিছে, আহি গৈছে, পুৰা মাৰি গৈছে মানে। আনফালে মহিলাক হত্যা কৰাৰ পাছত পলায়ন কৰা 7টা মৰেল পুলিচক কৰায়ত্ব কৰিবলৈ বগী নদী আৰক্ষীয়ে আৰম্ভ কৰিছে অভিযান। কিন্তু পুত্ৰৰ প্ৰাণ ৰক্ষা কৰিবলৈ যোৱা মহিলাক হত্যা কৰা দলটোৰ এটাকো জালত পেলাব পৰা নাই আৰক্ষীয়ে। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।